দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি অসমীয়াৰ 1943 শতাব্দীৰ আহাৰ মাহৰ 14 তাৰিখ মঙলবাৰ আৰু আজি ইংৰাজী হৈছে 2021 চনৰ জুন মাহৰ 29 তাৰিখ। পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে কৃষ্ণপক্ষৰ পঞ্চমী তিথি আৰু আজি সূৰ্য উদয়ৰ সময় হৈছে ৰাতিপুৱা 4:42:50 আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি 6:08:52। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে ভিডিঅ'টোত লাইক কমেণ্ট কৰাৰ লগতে ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰিব আৰু এনেদৰে দৈনিক ৰাশিফলসমূহ পাই থাকিবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকনটো দবাই অল কৰি থৈ দিব, তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ পাই থাকিব। প্ৰথমে মেষৰাশিৰ পৰা আৰম্ভ কৰিছোঁ। মেষৰাশিৰ ব্যক্তিসকলক আজি কোনো উৎসৱত অংশগ্ৰহণ কৰা দেখা যাব। অৱশ্যে অকণমান নিজৰ স্বাস্থ্যৰ যত্ন ৰখাৰ চেষ্টা কৰিব। আজি ৰাশিৰ ব্যক্তিসকলে প্ৰয়োজনীয় সময়ত ঘৰৰ সদস্যসকলৰ পৰাও কিছু সহায় লাভ কৰিব। অৱশ্যে হয়তো প্ৰিয়জনৰ বাবে কোনো প্ৰয়োজনীয় সামগ্ৰী ক্ৰয় কৰিবলগীয়া হ'ব পাৰে, যাৰ বাবে অকণমান আৰ্থিক স্থিতি দুৰ্বল হৈ পৰিব পাৰি ৰাশি ব্যক্তিসকলে। আজি পিতৃ মাতৃক পাৰিলে আপুনি মনৰ কথা খুলি কোৱাৰ চেষ্টা কৰিব। তেনে কৰিলে নিশ্চয় আপুনি তেওঁলোকৰ পৰা কিছু সহায় হওক নতুবা উপদেশে হয়তো লাভ কৰিব পাৰে। আজি যদিহে কঠিন পৰিশ্ৰম কৰে, যিকোনো ক্ষেত্ৰতে আপুনি যদিহে কঠিন পৰিশ্ৰম কৰে, তেতিয়াহ'লে আপুনি সেই পৰিশ্ৰমৰ ফল লাভ কৰিব। আজি প্ৰেম সম্পৰ্কক বিবাহিত সম্পৰ্কলৈ ৰূপান্তৰিত কৰাৰ বাবে দিনটো যথেষ্ট শুভ, গতিকে প্ৰিয়জনক বিবাহৰ প্ৰস্তাৱ দিয়াৰ চেষ্টা কৰিব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি কাৰ্যক্ষেত্ৰত কৰা পূৰ্বতে যদি কোনো কাম কৰি থৈ দিছিল, সেই কামৰ হয়তো প্ৰশংসা লাভ কৰিব পাৰে, গতিকে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে, কিছু উন্নতিও লাভ কৰিব পাৰিব। আজি ব্যৱসায়িকসকলে পাৰিলে কোনো অনুভৱী ব্যক্তিৰ পৰা উপদেশ লোৱাৰ চেষ্টা কৰিব, সেই উপদেশে আপোনাক কিছু ব্যৱসায়ত অকণমান উন্নত হোৱাত কিছু সহায় কৰিব। আজি অৱশ্যে ধৰ্ম কৰ্মৰ প্ৰতি মন যাব পাৰে মেষৰাশিৰ ব্যক্তিসকলে। আজৰি সময়ত ৰাশিৰ ব্যক্তিসকলে আজি হয়তো কোনো মন্দিৰ নতুবা তেনেধৰণৰ কোনো স্থানলৈ যাব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভই দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এবাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে মেষৰাশিৰ ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। বৃষৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি যান বাহন ক্ৰয়ৰ যুগ দেখা পোৱা গৈছে। অৱশ্যে নিজৰ চকুৰ অকণমান যত্ন ৰাখিব। আজি চকুৰ হয়তো সৰু সুৰা সমস্যাই দেখা দিব পাৰে, গতিকে পাৰিলে অকণমান গুৰুত্ব ৰাখিব। আজি ৰাশিৰ ব্যক্তিসকলে প্ৰিয়জনৰ সৈতে লগ হৈ হয়তো কোনো ভৱিষ্যতৰ বাবে আৰ্থিক পৰিকল্পনা কৰিব পাৰে, সেই পৰিকল্পনা যথেষ্ট আজি ফলদায়কো হৈ পৰা দেখা যাব, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা দিনটো কিছু সবল দেখা যাব। আজি ৰাশিৰ ব্যক্তিসকলৰ ঘৰুৱা ক্ষেত্ৰত হয়তো সৰু সুৰা পৰিৱৰ্তন হ'ব পাৰে। অৱশ্যে ৰাশি ব্যক্তিসকলে আজি ব্যৱসায়ৰ ক্ষেত্ৰতো কিছু উন্নতি লাভ কৰিব পাৰিব, নতুন ব্যৱসায় গঢ়াৰ বাবে আজি দিনটো খুব শুভ। আজি সহকৰ্মীৰ পৰাও প্ৰয়োজনীয় সময়ত ৰাশি ব্যক্তিসকলে কিছু সহায় লাভ কৰিব, গতিকে কাৰ্যক্ষেত্ৰতো দিনটো খুব সুন্দৰভাৱেই অতিবাহিত হ'ব। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি সকলো কাম একাষৰীয়া কৰি সৰুতে যি কাম কৰি ভাল পাইছিল সেই কাম হয়তো কৰিব বিচাৰিব পাৰে। আজি বিবাহিতসকলৰ অৱশ্যে প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদৰ সৃষ্টি হ'ব পাৰে, গতিকে অকণমান গুৰুত্ব ৰাখিব। আজি ঘৰত হয়তো সুস্বাদু ভোজন আয়োজন হ'ব পাৰে এই বৃষৰাশিৰ ব্যক্তিসকলৰ, আৰু ঘৰুৱা হয়তো চাফ চিকুণ কৰাৰ কামতো ব্যস্ত থাকিবলগীয়া হ'ব পাৰে। বিদ্যাৰ্থীসকলৰ বাবে দিনটো কিছু শুভই দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এবাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই বৃষৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব নীলা। মিথুন ৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি নতুন প্ৰেম সম্পৰ্ক হয়তো গঢ়ি উঠিব পাৰে। অৱশ্যে খৰচৰ মাত্ৰা কিছু বৃদ্ধি পাব পাৰে, গতিকে যিমান পাৰে খৰচৰ ওপৰত নিয়ন্ত্ৰণ ৰখাৰ চেষ্টা কৰিব। আজি ৰাশিৰ ব্যক্তিসকলে সকলোৰ পৰা অকণমান দূৰত্ব বজাই ৰাখি অকলশৰে কিছু সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। আজি সকলোৰে সুখ দুখৰ সহভাগী হৈ পৰা দেখা যাব। অৱশ্যে ৰাশি ব্যক্তিসকলে আজি কঠিন পৰিস্থিতিৰ পৰাও অতি সহজতে ওলাই আহিব পাৰিব। আজি অকণমান ধৈৰ্য শক্তি কিছু কম
হ'ব পাৰে। গতিকে যিমান পাৰে অকণমান ধৈৰ্য ধৰি চলাৰ চেষ্টা কৰক। নিশ্চয় আপুনি কঠিন পৰিস্থিতিৰ পৰাও আজি অতি সহজতে ওলাই আহিব পাৰিব। আজি এইৰাশি ব্যক্তিসকলক অন্য ব্যক্তিয়ে কিছু প্ৰশংসা কৰিব পাৰে, যি ক্ষেত্ৰত নেকি আপুনি আনে আপোনাৰ নিজৰ প্ৰশংসা কৰাটো বিচাৰে, সেই প্ৰশংসা হয়তো আজি আনে আপোনাক কৰিব পাৰে। আজি অৱশ্যে বিদ্যাৰ্থীসকলৰ বাবে দিনটো খুব শুভ দেখা পোৱা গৈছে। ব্যৱসায়ৰ ক্ষেত্ৰত নতুনত্ব অনাৰ চেষ্টা কৰিব, তেনেকৈ ব্যৱসায়ো আজি যথেষ্ট উন্নত হ'ব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে মিথুন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব গোলপীয়া। কৰ্কট ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি আনৰ পৰা কিছু সহায় লাভ কৰিব। অৱশ্যে আজি ৰোমান্টিক হৈ পৰাও দেখা যাব এই কৰ্কট ৰাশি ব্যক্তিসকলে, বহু সময়ত খুব ৰোমান্টিক হৈ থকা দেখা যাব। আজি আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু সবল দেখা পোৱা যাব। হয়তো ক'ৰবাৰ পৰা কিছু ধন লাভ কৰিব পাৰে, যদিহে ক'ৰবাৰ পৰা ধন পাবলগীয়া আছিল তেতিয়াহ'লে সেই পাবলগীয়া ধন হয়তো উভতাই পাব পাৰে। পৰিয়ালৰ সদস্যসকলৰ সহায়ো আজি কিছু লাভ কৰিব, প্ৰয়োজনীয় সময়ত আপুনি আজি পৰিয়ালৰ সদস্যসকলৰ পৰাও কিছু সহায় লাভ কৰিব। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি নিজৰ জীৱনসংগীক কোনো হয়তো সমস্যা ক'ব বিচাৰিব পাৰে, কিন্তু সেই সমস্যাসমূহ শুনাৰ বাবে তেওঁ সিমান গুৰুত্ব নিদিব, যাৰ বাবে হয়তো অকণমান মানসিকভাৱে কিছু নিৰাশ হৈ পৰিব পাৰে। অৱশ্যে কাৰ্যক্ষেত্ৰতো সহকৰ্মী নতুবা জ্যেষ্ঠ ব্যক্তিৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা লাভ কৰিব। গতিকে কাৰ্যক্ষেত্ৰৰ ফালৰ পৰা দিনটো আজি যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি হয়তো ঘৰলৈ কোনো বন্ধুৰ আগমন ঘটিব পাৰে, গতিকে বন্ধুৰ সৈতে আজি দিনটো খুব সুন্দৰভাৱে অতিবাহিত হোৱা দেখা যাব। মুঠতে পাৰিলে নিচাযুক্ত দ্ৰব্য সেৱন কৰাৰ পৰা অকণমান দূৰত থাকিব, নহ'লে হয়তো ধন কিছু খৰচ হ'ব পাৰে তেনে ক্ষেত্ৰত। অৱশ্যে আজি বিবাহিতসকলৰ বাবে দিনটো খুব শুভ দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলৰ আজি পঢ়া শুনাত কিছু মন বহুৱাব পাৰিব, গতিকে বিদ্যাৰ্থীসকলৰ বাবেও আজি দিনটো কিছু শুভই বুলি ক'ব পাৰি। অৱশ্যে ইয়াৰ বাহিৰে আশা কৰিছোঁ বাকী ক্ষেত্ৰসমূহতো যেনে কৰ্কট ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 3 আৰু শুভ ৰং হ'ব কমলা। এবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি নতুন বন্ধু হয়তো লাভ কৰিব পাৰে। অৱশ্যে ৰাশিৰ ব্যক্তিসকলে আজি নিজৰ স্বাস্থ্যৰ কিছু যত্ন ৰাখিব, আজি যাতে অবাবত ধন ব্যয় নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব দিব। আজি এই ৰাশি ব্যক্তিসকলক যথেষ্ট সুখী থকা দেখা যাব। হয়তো সন্ধিয়াৰ সময়লৈ আপোনাৰ ঘৰলৈ কোনো আলহীৰ আগমন ঘটিব পাৰে। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব শুভ দেখা পোৱা গৈছে, গতিকে পাৰিলে অকণমান প্ৰেম সম্পৰ্কত নতুনত্ব অনাৰ চেষ্টা কৰিব। বিবাহৰ যদি প্ৰস্তাৱ দিম বুলি ভাবি আছে দিব পাৰে আজিৰ দিনটোত, যথেষ্ট শুভ দিনটো। আজি এই ৰাশি ব্যক্তিসকলে অৱশ্যে ওচৰ পাজাৰৰ ব্যক্তিসকলৰ সৈতেও খুব সু সম্পৰ্ক গঢ়ি তোলা দেখা যাব। আজি ব্যৱসায়ত কিছু উন্নতি কৰিব পাৰিব। অৱশ্যে যান বাহন চলাৰ ক্ষেত্ৰত অকণমান সতৰ্কতা অৱলম্বন কৰাৰ বিশেষ আৱশ্যকতা আছে। আজি ব্যৱসায়তো উন্নতি কৰিব পাৰিব, কিন্তু এই ৰাশিৰ যিসকল বিদ্যাৰ্থী আছে তেওঁলোকে পঢ়া শুনাত আজি সিমান মন বহুৱাব নোৱাৰিব পাৰে, গতিকে অকণমান মন কিছু হয়তো চঞ্চল হৈ থাকিব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলৰ স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰা দিনটো খুব সুন্দৰ দেখা পোৱা গৈছে। শাৰীৰিকভাৱে কিছু আজি সুস্থ থকা দেখা যাব এই সিংহ ৰাশি ব্যক্তিসকলক, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই সিংহ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশিৰ ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ক'লা। কন্যা ৰাশি, এই ৰাশিৰ ব্যক্তিসকলে আজি মাতৃৰ পৰা কিছু সুখ লাভ কৰিব। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি নিজকে নিজে কিছু উৎসাহিত কৰি তোলাৰ চেষ্টা কৰিব, তেনে কৰিলে বহু ক্ষেত্ৰত আপুনি সফলতা অৰ্জন কৰিব পাৰিব। অৱশ্যে ঋষিৰ ব্যক্তিসকলে আজি সকাৰাত্মক ক্ষেত্ৰসমূহ সকাৰাত্মক পৰিৱৰ্তন লাভ কৰা দেখা যাব। কোনো কোনো ক্ষেত্ৰত হয়তো খুব ভাল পৰিৱৰ্তন হ'ব পাৰে। আজি দিনটো যেনেদৰে আগবাঢ়ি গৈ থাকিব বিত্তীয় ক্ষেত্ৰৰ ফালৰ পৰাও কিছু লাভান্বিত হৈ যোৱা দেখা যাব এই কন্যা ৰাশি ব্যক্তিসকলক, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰা আজি দিনটো কিছু শুভই দেখা পোৱা গৈছে। আজি ঋষিৰ ব্যক্তিসকলে পাৰিলে নিজৰ প্ৰেম সম্পৰ্কৰ কথা আনৰ আগত যাতে কৈ নুফুৰে, তেনে কৰিলে দুয়োৰে মাজৰ সম্পৰ্কৰ কিছু অকণমান
অৱনতি ঘটিব পাৰে, নতুবা প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰত কিছু বাধা আহিব পাৰে। গতিকে যিমান পাৰে আপুনি নিজৰ প্ৰেম সম্পৰ্কৰ কথা আনৰ আগত সদৰি নকৰিব। আজি নতুন নতুন কথাসমূহ চিন্তা কৰাৰ চেষ্টা কৰিব। নতুন নতুন কথাসমূহ যদিহে আপুনি চিন্তা কৰে কাৰ্যক্ষেত্ৰতে হওক নতুবা অন্য কোনো ক্ষেত্ৰতে, আপুনি যদিহে নতুন কথাসমূহ চিন্তা কৰে তেতিয়াহ'লে সেই ক্ষেত্ৰত আজি যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব। আজি যদিহে যাত্ৰা কৰে তেতিয়াহ'লে কিছু লাভ হোৱা দেখা যাব, নতুবা কোনো মহত্বপূৰ্ণ ব্যক্তিক হয়তো লগ পাব পাৰে সেই যাত্ৰা কৰাৰ ফলত, যাৰ ফলত দিনটো আৰু অধিক কিছু লাভদায়ক হৈ পৰিব। গতিকে কিছু যাত্ৰা কৰিব। আজি এই ব্যক্তিসকলৰ ঘৰলৈ হয়তো কোনো আলহীৰ আগমন ঘটিব পাৰে, গতিকে দিনটো খুব আলহীৰ সৈতে সময়বোৰ অতিবাহিত হোৱা দেখা যাব। আলহীৰ আগমনে অৱশ্যে আপোনাৰ যদি কোনো প্লেন বনাই থৈ দিছিল তেতিয়াহ'লে সেই প্লেনসমূহ হয়তো স্থগিত ৰাখিবলগীয়া হ'ব পাৰে। আজি বিদ্যাৰ্থীসকলৰ বাবেও দিনটো কিছু শুভই দেখা পোৱা গৈছে, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে কন্যাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 9 আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া। তুলাৰাশি, এই ৰাশি ব্যক্তিসকলৰ আজি ধনাগমৰ যোগ দেখা পোৱা গৈছে। অৱশ্যে শাৰীৰিকভাৱেও আজি কিছু সুস্থ যেন অনুভৱ কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে যদিহে ক'ৰবাত ধন ইনভেষ্ট কৰিম বুলি ভাবি আছে তেতিয়াহ'লে অকণমান চাই চিতি ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব শুভ দেখা পোৱা গৈছে। আজি আনৰ পৰা যে আপুনি সহায় লাভ কৰিব সেইটো নাভাবিব, আনে আপোনাক আজি পৰ্যাপ্ত পৰিমাণে সহায় নকৰিব পাৰে। গতিকে যিমান পাৰে আপুনি নিজে নিজৰ কামসমূহ কৰাৰ চেষ্টা কৰিব। আজি এই ৰাশি ব্যক্তিসকলে নতুন নতুন কাম আৰম্ভ কৰাৰ বাবে দিনটো যথেষ্ট শুভ, নতুনকৈ কোনো কাম আৰম্ভ কৰিব পাৰে। আজি দিনটো অৱশ্যে অকণমান কিছু ব্যস্ততাপূৰ্ণভাৱে পাৰ হ'ব, তথাপি কিন্তু ৰাশি ব্যক্তিসকলে নিজৰ বাবেও কিছু সময় উলিয়াব পাৰিব। আজি বিবাহিতসকলৰ বাবেও দিনটো কিছু শুভই দেখা পোৱা গৈছে, কিন্তু হয়তো সন্ধিয়াৰ সময়লৈ বিবাহিতসকলৰ বিশেষকৈ সন্ধিয়াৰ সময়লৈ সৰু সুৰা প্ৰিয়জনৰ সৈতে অকণমান মতবিৰোধ হ'ব পাৰে, গতিকে অকণমান সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি কিছু শুভই দেখা পোৱা গৈছে। আজি অৱশ্যে এই ৰাশিৰ ব্যৱসায়িকসকলে পাৰিলে বৈদেশিক ক্ষেত্ৰত বেপাৰ বাণিজ্য কৰাৰ চেষ্টা কৰিব। যদিহে ক'ৰবাত বৈদেশিক ক্ষেত্ৰত বেপাৰ বাণিজ্য কৰে তেতিয়াহ'লে দিনটো আপোনাৰ আৰু অধিক কিছু লাভদায়ক হৈ পৰিব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনেই তুলাৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 2 আৰু শুভ ৰং হ'ব ৰঙা। বৃশ্চিক ৰাশি, এই ৰাশি ব্যক্তিসকলে আজি ঘৰৰ পৰা কিছু বাহিৰত প্ৰয়োজনকৈ অধিক সময় অতিবাহিত কৰা দেখা যাব। অৱশ্যে প্ৰয়োজনকৈ অধিক সময় এওঁলোকে আজি ঘৰতকৈ বাহিৰতে সময় অতিবাহিত কৰিব পাৰে। অৱশ্যে হঠাৎ ক'ৰবাৰ পৰা হয়তো ধন লাভ কৰিব পাৰে এই ৰাশি ব্যক্তিসকলে, গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু শুভই দেখা পোৱা গৈছে। ইয়াৰ উপৰিও এই ৰাশিৰ ব্যক্তিসকলক অন্য ব্যক্তিয়েও আজি খুব গুৰুত্ব দিব, অতি সোনকালে এওঁলোকে অন্য ব্যক্তিৰ দৃষ্টি নিজৰ পিনে আকৰ্ষিত কৰিব পাৰিব, খুব সকলোৱে গুৰুত্ব দিব। অৱশ্যে এই ৰাশি ব্যক্তিসকলে আজি নতুন কাম আৰম্ভ কৰাৰ বাবে দিনটো যথেষ্ট হ'ব, নতুন নতুন কামসমূহত কিছু প্ৰশংসা লাভ কৰিব পাৰে, নতুবা সেই নতুন কাৰ্যক্ষেত্ৰত আপুনি সফলতা অৰ্জন কৰিব পাৰিব। আজি এই ৰাশি যিসকল বিবাহিত ব্যক্তি আছে তেওঁলোকে হয়তো শহুৰেকৰ ঘৰৰ ফালৰ পৰা কোনো সংবাদ লাভ কৰিব পাৰে। আজি বিবাহিতসকলৰ প্ৰিয়জনৰ সৈতে সৰু সুৰা মতভেদ হ'ব পাৰে, গতিকে যিমান পাৰে সু সম্পৰ্ক গঢ়ি ৰখাৰ চেষ্টা কৰিব। স্বাস্থ্যৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভই দেখা পোৱা গৈছে, কিছু সক্ৰিয় হৈ থাকিব এই ৰাশিৰ ব্যক্তিসকল। আজি ব্যৱসায়ত অকণমান পাৰিলে গুৰুত্ব দিব। বিদ্যাৰ্থীসকলৰ বাবেও দিনটো আজি যথেষ্ট শুভ দেখা পোৱা গৈছে, তেওঁলোকে আজি পঢ়া শুনাত কিছু মন বহুৱাব পাৰিব, বিগত দিনকেইটাতকৈ আজি কিছু পঢ়া শুনাত অকণমান মন বহিব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনেই বৃশ্চিক ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব ৰাশি ব্যক্তিসকলৰ বাবে 4 আৰু শুভ ৰং হ'ব ৰূপালী। ধনুৰাশি, এই ৰাশি ব্যক্তিসকলে আজি চৰকাৰৰ ফালৰ পৰা হয়তো কোনো ভাল খবৰ লাভ কৰিব পাৰে। আজি স্বাস্থ্যৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। আজি দিনটো যেনেদৰে আগবাঢ়ি গৈ থাকিব তেনেদৰে এই ৰাশিৰ ব্যক্তিসকলৰ আৰ্থিক স্থিতিও
আজি কিছু সবল হৈ গৈ থকা দেখা যাব। গতিকে আৰ্থিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু শুভই দেখা পোৱা গৈছে। আজি এই ৰাশিৰ ব্যক্তিসকলে প্ৰয়োজনীয় সময়ত আনক সহায় কৰিব বিচাৰিব, হয়তো আনক সহায় কৰিব এই ৰাশিৰ ব্যক্তিসকলে আজি যথেষ্ট চেষ্টা কৰিব। কিন্তু আপুনি যাতে যি ক্ষেত্ৰত নেকি আপুনি জড়িত নহয় সেই ক্ষেত্ৰত যাতে প্ৰয়োজনকৈ অধিক হস্তক্ষেপ নকৰে তাৰ প্ৰতি অকণমান গুৰুত্ব ৰাখিব। আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। কিন্তু প্ৰিয়জনে হয়তো আপোনাক কোনো ক্ষেত্ৰত অকণমান হয়তো কথা শুনাব পাৰে, গতিকে প্ৰিয়জনৰ মনে বিচৰা ধৰণে আপুনি কামসমূহ কৰাৰ চেষ্টা কৰিব। তেনেকৈ নিশ্চয় দুয়োৰে মাজৰ সম্পৰ্ক আজি যথেষ্ট সুন্দৰ হৈ থাকিব। আজি এই ৰাশি ব্যক্তিসকলে নিজৰ কেৰিয়াৰৰ ক্ষেত্ৰত আগবঢ়াৰ বাবে দিনটো যথেষ্ট শুভ। তেওঁলোকে নিজৰ কেৰিয়াৰৰ ক্ষেত্ৰত নতুন পদক্ষেপ লোৱাৰ চেষ্টা কৰিব। আজি কাৰ্যক্ষেত্ৰতো যথেষ্ট সফলতা অৰ্জন কৰিব পাৰিব এই ধনুৰাশিৰ ব্যক্তিসকলে। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলে শাৰীৰিকভাৱেও কিছু সুস্থ অনুভৱ কৰিব, কিন্তু সন্ধিয়াৰ ভাগলৈ অকণমান ভাগৰুৱা যেন অনুভৱ হ'ব পাৰে। আজি পাৰিলে ক'তো লেনদেন নকৰিব, বিশেষকৈ আৰ্থিক ক্ষেত্ৰত লেনদেন নকৰিব। বিবাহিতসকলৰ বাবেও দিনটো কিছু শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলেও আজি পঢ়া শুনাত কিছু মন বহুৱাব পাৰিব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই ধনুৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব ক'লা। এবাৰ আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ ব্যক্তিসকলে আজি কোনো সম্পৰ্কীয় ব্যক্তিৰ পৰা হয়তো কোনো উপহাৰ লাভ কৰিব পাৰে, খুব সম্ভাৱনা দেখা পোৱা গৈছে। দিনটো কিছু ৰোমান্টিকভাৱতো পাৰ হ'ব এই ৰাশিৰ ব্যক্তিসকলে। গতিকে প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাই হওক নতুবা বৈবাহিক ক্ষেত্ৰৰ ফালৰ পৰাই, দুয়োটা ক্ষেত্ৰৰ ফালৰ পৰাই দিনটো খুব শুভ দেখা পোৱা গৈছে। আজি অফিচত অকণমান সতৰ্ক থকাৰ চেষ্টা কৰিব। আজি কোনো ব্যক্তি হয়তো বিশ্বাসঘাতকতা কৰিব পাৰে এই ৰাশিৰ ব্যক্তিসকলক, গতিকে অকণমান সতৰ্ক হৈ চলাৰ বিশেষ আৱশ্যকতা আছে। আজি এই ৰাশিৰ ব্যক্তিসকলে কিছু সময় হয়তো কোনো ব্যক্তিৰ সৈতে সময় অতিবাহিত কৰিব বিচাৰিব, আৰু কিছু সময় হয়তো অকলশৰে সময় অতিবাহিত কৰিব বিচাৰিব পাৰে। মন অকণমান হয়তো চঞ্চল হৈ থাকিব পাৰে, কিন্তু এই ৰাশিৰ ব্যক্তিসকলে আজি প্ৰিয়জনৰ পৰা যথেষ্ট ছাপৰ্ট লাভ কৰিব। আজি পাৰিলে অকণমান কিছু নিজৰ স্বাস্থ্যৰ যত্ন ৰখাৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলে হয়তো ধন কিছু খৰচ কৰিবলগীয়া হ'ব পাৰে, কোনো ক্ষেত্ৰত অকণমান ধন খৰচ হ'ব পাৰে, গতিকে আৰ্থিক ক্ষেত্ৰত অকণমান গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি এই ৰাশিৰ ব্যক্তিসকলৰ পাৰিবাৰিক ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলৰ বাবেও আজি দিনটো খুব শুভ। পঢ়া শুনাত তেওঁলোকৰ কিছু আজি মন বহিব, অন্য দিনৰ তুলনাত আজি অকণমান পঢ়া শুনাত মন বহোৱা দেখা যাব। গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই মকৰ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে এক আৰু শুভ ৰং হ'ব নীলা। কুম্ভ ৰাশি। এই ৰাশিৰ ব্যক্তিসকলে আজি ঘৰুৱা ক্ষেত্ৰৰ ফালৰ পৰা যথেষ্ট সুখ লাভ কৰিব, অৱশ্যে স্বাস্থ্যৰ ফালৰ পৰাও দিনটো যথেষ্ট শুভ দেখা পোৱা গৈছে। কিছু সুস্থ সবল হৈ থকা দেখা যাব। আজি যদিহে এই ৰাশিৰ ব্যক্তিসকলে বিগত দিনকেইটাত ক'ৰবাৰ পৰা ধন ধাৰে লৈছিল, তেতিয়াহ'লে হয়তো সেই ধন উভতাই দিবলগীয়া হ'ব পাৰে। আজি এই ৰাশিৰ ব্যক্তিসকলে সকলোৰে প্ৰিয়জন অকণমান নিৰাশ হৈ থকা দেখা যাব, কোনো ক্ষেত্ৰত হয়তো অকণমান নিৰাশ হৈ থাকিব পাৰে। আজি অদৰকাৰী কথাসমূহত চিন্তা কৰাৰ কোনো আৱশ্যকতা নাই, আপুনি নিশ্চয় আজি দিনটো খুব সুন্দৰভাৱে অতিবাহিত কৰিব পাৰিব। আজি হয়তো এই ৰাশিৰ ব্যক্তিসকলৰ প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও প্ৰিয়জনে কোনো আপত্তি কৰিব পাৰে, গতিকে অকণমান গুৰুত্ব ৰখাৰ চেষ্টা কৰিব। আজি ব্যৱসায়ৰ ক্ষেত্ৰত কিছু উন্নতি কৰিব পাৰিব, গতিকে ব্যৱসায়ত পৰালৈ আৰু অধিক ইনভেষ্ট কৰাৰ চেষ্টা কৰিব, তেনেকৈতে দিনটো আৰু অধিক কিছু সুন্দৰ হৈ পৰিব। আজি এই ৰাশি ব্যক্তিসকলৰ বিদ্যাৰ্থীসকলৰ বাবে অৱশ্যে দিনটো খুব শুভ দেখা পোৱা গৈছে। তেওঁলোকে আজি পঢ়া শুনাত অইন দিনৰ তুলনাত কিছু মন বহুৱাব পাৰিব, গতিকে আশা কৰিছোঁ এই বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই কুম্ভ ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে
আঠ আৰু শুভৰ ৰং হ'ব গোলপীয়া। শেষত মীনৰাশি লৈছোঁ। মীনৰাশি ব্যক্তিসকলে হয়তো আজি কোনো হঠাৎ সম্পদ লাভ কৰিব পাৰে। আজি পাৰিলে অকণমান স্বাস্থ্যৰ প্ৰতিও গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। আজি যদিহে ক'ৰবাত ধন ইনভেষ্ট কৰে তেতিয়াহ'লে কিছু লাভ উপাৰ্জন কৰিব পাৰিব। গতিকে পৰালৈ ক'ৰবাত ধন ইনভেষ্ট কৰাৰ চেষ্টা কৰিব। আজি পৰিয়ালৰ সদস্যসকলক অকণমান গুৰুত্ব দিয়াৰ চেষ্টা কৰিব। কিন্তু এই ৰাশিৰ ব্যক্তিসকলৰ আজি প্ৰেম সম্পৰ্কৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো খুব শুভ দেখা পোৱা গৈছে। প্ৰিয়জনক আজি খুব সুখী দেখা যাব। অৱশ্যে এই ৰাশিৰ ব্যক্তিসকলে যদিহে আজি কোনো নতুন কামত হাত দিয়ে তেতিয়াহ'লে সেই কামত প্ৰয়োজনকৈ অধিক সফলতা অৰ্জন কৰিব পাৰিব, নতুবা সেই কামৰ পৰা কিছু প্ৰশংসা লাভ কৰিব। গতিকে পৰলৈ নতুন নতুন কামসমূহত অংশগ্ৰহণ কৰাৰ চেষ্টা কৰিব। বিবাহিতসকলে শহুৰেকৰ ঘৰৰ ফালৰ পৰা হয়তো কোনো সংবাদ লাভ কৰিব পাৰে। আজি মানসিকভাৱে এই ৰাশিৰ ব্যক্তিসকল অকণমান কিছু চঞ্চল হৈ থাকিব পাৰে, গতিকে অকণমান মন নিয়ন্ত্ৰণ কৰি ৰখাৰ চেষ্টা কৰিব। ব্যৱসায়ৰ ক্ষেত্ৰৰ ফালৰ পৰাও দিনটো কিছু শুভই দেখা পোৱা গৈছে। বিদ্যাৰ্থীসকলে অইন দিনৰ তুলনাত কিছু পঢ়া শুনাত মন দিয়া দেখা যাব। গতিকে আশা কৰিছোঁ ইয়াৰ বাহিৰে বাকী ক্ষেত্ৰসমূহতো যেনে এই মীন ৰাশি ব্যক্তিসকলৰ দিনটো শুভ আৰু মংগলময় হৈ পৰক। আজি শুভ সংখ্যা হ'ব এই ৰাশি ব্যক্তিসকলৰ বাবে 6 আৰু শুভ ৰং হ'ব হালধীয়া। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ। আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক। তাৰে কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।